হয়। বিশ্বৰ সৰ্বোচ্চ চলচ্চিত্ৰ সন্মান অস্কাৰলৈ মনোনীত হৈছে এখন অসমীয়া চুটি ছবি। ছবিখনৰ নাম হৈছে মোৰ ঘোঁৰাৰ দুৰন্ত গতি। আৰু এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে ছবিখনৰ পৰিচালক মহৰ্ষি তুহিন কাশ্যপ। প্ৰথমে মই আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ছবি আপোনাৰ যিখন ছবি মোৰ ঘোঁৰাৰ দুৰন্ত গতি, ছবিখনে প্ৰথম অসমীয়া চুটি ছবি যিখন ছবি অস্কাৰলৈ নিৰ্বাচিত হৈছে, কি ক'ব ছবিখনৰ সন্দৰ্ভত? এইটো আৰু আমাৰ কাৰণে খুবেই বিৰাট ডাঙৰ খবৰ। মই আচলতে সত্যজিৎ ৰায় ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট কলিকতাৰ ছাত্ৰ। মই থাৰ্ড ইয়াৰত ফাইনেল ইয়াৰত আছোঁ আৰু এইখন ছবি আমি ছেকেণ্ড ইয়াৰৰ ফাইনেল প্ৰজেক্ট হিচাপে আমি কৰিছিলোঁ। চিনেমাখনৰ নাম মোৰ ঘোঁৰাৰ দুৰন্ত গতি আৰু ইংৰাজী নামটো হ'ল দ্য হৰ্চ ফ্ৰম হেভেন। গতিকে চিনেমাখন আমি আমাৰ মানে পাঠ্যক্ৰমৰ এটা হেৰি অংশ হিচাপে আমি কৰিব লাগে, গতিকে এখন চিনেমা কৰিলোঁ। এতিয়া এই সন্মানটো মানে এতিয়া কেনেকৈ লওঁ ধৰিব পৰা নাই, মানে ইমানেই ফূৰ্তি লাগিছে, ইমান আনন্দ লাগিছে, সকলোৱে ইমান উৎসাহ দিছে, মানে গতিকে খুব ভাল লাগিছে। বহুত ধন্যবাদ। ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে অতুল পাচনি, যদি অকণমান দৰ্শকসকলক কৈ দিয়ে ছবিখনৰ কাহিনীৰ বিষয়ে। এই চিনেমাখনত অতুল পাচনি ডাঙৰীয়াই ছাৰে মেইন মুখ্য চৰিত্ৰত অভিনয় কৰিছে। আমাৰ কাহিনীটো এনেকুৱা যে এজন ওজাপালি, আমাৰ ওজাপালি পাৰফৰ্ম কৰা এজন পালি, ওজাপালি কৰা পালি এজনে তেওঁ ভাবে যে তেওঁৰ ঘোঁৰাটো পৃথিৱীৰ সৰ্বোচ্চ মানে বেগী ঘোঁৰা, সবতকৈ ফাষ্ট দৌৰিব পাৰে আৰু ঘোঁৰাটোৱে, আৰু সেই ঘোঁৰাটোক তেওঁ লৈ গৈ থাকে চহৰলৈ এখন এটা ঘোঁৰাৰ ৰেচত দৌৰাবৰ কাৰণে। তেওঁ ভাবে যে এই ঘোঁৰাটো, তেওঁৰ বেগী ঘোঁৰাটোৱে সকলো ৰেচত সকলো ঘোঁৰাক হৰুৱাই দিব, কিন্তু তেওঁ যিটো ঘোঁৰা লৈ গৈ আছে সেইটো আচলতে ঘোঁৰা নহয়, এটা গাধ। এইটো আমাৰ মূল কাহিনী চিনেমাখনৰ। গতিকে চিনেমাখনৰ আমি যিটো ধৰণে উপস্থাপন কৰিছোঁ তাত আমি ওজাপালিৰ বহুত অংশ আমি ব্যৱহাৰ কৰিছোঁ। ওজাপালিৰ এটা বৃহৎ অৱদান আছে চিনেমাখনৰ কাহিনীভাগ আগবঢ়াই লৈ যোৱাত। নিশ্চয়কৈ ওজাপালিৰ এটা বৃহৎ অৱদান আছে চিনেমাখনৰ অংশত তেওঁলোকে সেই উপস্থাপন কৰিছে অসমৰ যি ওজাপালি। আৰু অন্য কিছু কথা জানিবলৈ চেষ্টা কৰিম। ছবিখনে ইতিমধ্যে বহুকেইখন চলচ্চিত্ৰ মহোৎসৱতো কিন্তু অংশগ্ৰহণ কৰিছে আৰু বেংগালুৰু চলচ্চিত্ৰ মহোৎসৱত বঁটা অৰ্জন কৰিবলৈ সক্ষম হৈছে। কি ক'ব, কোন কোন মহোৎসৱত? আমি এতিয়ালৈ আপোনাৰ কলিকতাৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত আমাৰ ফিল্ম চলচ্চিত্ৰখনৰ দৰ্শনী হৈছে। আমাৰ জয়পুৰৰ ইণ্টাৰনেশ্যনেল শ্বৰ্ট ফিল্ম ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল, তাতে আমাৰ দৰ্শনী হৈছে। আৰু বেংগালুৰুৰ যিটো চুটি ছবি মহোৎসৱ, আন্তঃৰাষ্ট্ৰীয় চুটি ছবি মহোৎসৱ হয়, তাত আমি বিজয়ী ঘোষিত হৈছোঁ। আৰু সেই গতিকে যিহেতু আমি তাতে বিজয়ী ঘোষিত হৈছোঁ, সেইকাৰণে আমাৰ চলচ্চিত্ৰখন অস্কাৰলৈ আমি পঠিয়াবলৈ কোৱালিফাই কৰিছোঁ। সকলো যিমান চিনেমা আছে আমি সকলোৱে আমাৰ সপোন থাকে অস্কাৰলৈ এদিন চিনেমাখন পঠিয়াব খোজোঁ। মোৰতো সৰুৰ পৰা সপোনেই আছিলে অস্কাৰ এদিন জিকিম বুলি পেলাই, এতিয়াও সপোন, কিন্তু এই পঠিওৱাটো ইমান মানে পটককৈ পঠিয়াব নোৱাৰি সকলো চলচ্চিত্ৰ, কিছুমান তেওঁলোকৰ আদেশ থাকে, নীতি থাকে। প্ৰশ্ন মই সুধিব বিচাৰিছোঁ যে অসমত এতিয়া দেখা পোৱা গৈছে যে বহু নৱপ্ৰজন্মই কিন্তু ছবিৰ প্ৰতি এক ধাউতি জন্মিছে, তেওঁলোকে ছবি নিৰ্মাণ কৰিব লৈছে আৰু সেইটো আমাৰ বাবে নিশ্চয় এক ভাল খবৰ। বহু এনেকুৱা যুৱক আছে, যুৱক যুৱতী আছে যোনে চুটি ছবিয়ে হওক বা ছবি নিৰ্মাণ কৰি আছে, কিন্তু অস্কাৰলৈ কেনেদৰে পঠিয়াব লাগে হয়তো বহুতে নাজানে, সেইটো যদি অকণমান কয়। হয়, ডেফিনেটলি। এই আপুনি যে মানুহবোৰৰ কথা ক'লে, যিসকল যুৱক যুৱতীয়ে এতিয়া নতুনকৈ চিনেমা বনাই আছে তেওঁলোকৰ মাজৰে মই এজন, ময়ো তেওঁলোকৰ নিচিনাকেই নতুনকৈ চিনেমাৰ বিষয়ে মানে শিকিব আৰম্ভ কৰিছোঁ, পঢ়ি আছোঁ আৰু নতুনকৈ চিনেমা বনাই আছোঁ। এইটো খুব এটা মানে জটিল কথা নহয়, খুব মানে সাধাৰণভাৱে যদি ক'ব যাওঁ, তেওঁলোকৰ প্ৰচেছটো এনেকুৱা অস্কাৰত যে অস্কাৰৰ যিটো ফিচাৰ ফিল্মৰ যিটো কেটেগৰী আছে, য'ত আমাৰ ৰীমা দাস বাইদেউৰ চিনেমাখন গৈছিলে ভিলেজ ৰকষ্টাৰ্ছ, সেইটোৰ যিটো কেটেগৰী তাৰ কাৰণে অকণমান বেলেগ হয়, আৰু আমাৰ শ্বৰ্ট ফিল্মৰ যিটো কেটেগৰী তাৰ কাৰণে অকণমান
মানে পৃথক হয়। সো শর্ট ফিল্ম পঠিয়াব হলে কি করিব লাগিব, যে এখন তেওঁলোকৰ তালিকা আছে, শর্ট ফিল্ম অস্কার কোয়ালিফাইড শর্ট ফিল্ম বুলি এখন লিষ্ট আছে, সেই লিষ্টত যিবোৰ ফিল্ম মানে ফেষ্টিভেলছবোৰ আছে সেইবোৰ তেওঁলোকে নিজে বাছনি কৰি থোৱা ফেষ্টিভেলছ, আৰু সেই ফেষ্টিভেলৰ কোনোবা এটা ফেষ্টিভেলত যদি আমি বিজয়ী হওঁ তেতিয়াহ'লে আমি আমাৰ ফিল্মখন অস্কাৰলৈ পঠিয়াব পাৰোঁ। যদি আমি তাতে বিজয়ী কোনো এটা ফেষ্টিভেলত হ'ব নোৱাৰোঁ তেনেহ'লে অস্কাৰলৈ পঠিয়াব নোৱাৰি, সেইটো তেওঁলোকৰ নিয়ম। যিহেতু আমাৰ বেংগালুৰু ইণ্টাৰনেশ্যনেল শ্বৰ্ট ফিল্ম ফেষ্টিভেল এখন তেনেকুৱা ফেষ্টিভেল যিখন সেই তালিকাত আছে, আৰু কেৰেলাৰ IDSFK বুলি ফিল্ম ফেষ্টিভেলটো তেওঁ সেইখনো তাতে সেই লিষ্টত আছে। গতিকে এই ফেষ্টিভেলবোৰৰ বিজয়ীসকলে পাৰ্টিকুলাৰ কিছুমান কেটেগৰী থাকিব পাৰে সেই ফেষ্টিভেলটোৰ, সেই কেটেগৰীৰ বিজয়ীসকলে নিজৰ ফিল্ম অস্কাৰলৈ পঠিয়াব পাৰে। শেষত আৰু এটা প্ৰশ্ন শুনিব বিচাৰিছোঁ, যিহেতু আপুনি নৱপ্ৰজন্মৰ এজন পৰিচালক, আপোনাৰ দৃষ্টিত যদি মই অসমীয়া চিনেমাৰ ভৱিষ্যতৰ কথা সোধোঁ, কাৰণ এতিয়া দেখিছোঁ অসমীয়া চিনেমা আমি যদি চাওঁ প্ৰতি সপ্তাহত কিন্তু এখন এখন অসমীয়া চিনেমা মুক্তি লাভ কৰি আছে, কিন্তু দৰ্শকে যিটো সঁহাৰি দিব লাগে বহু চিনেমাই কিন্তু পোৱা নাই, হয়তো ক'ৰবাত ক্ৰুটিনাটি ৰৈ গৈছে, ক'ৰবাত পৰিচালকৰ ভুল ৰৈছে, বা ক'ৰবাত স্ক্ৰিপ্টখনৰ কথাই যদি কওঁ, আপোনাৰ দৃষ্টিত যদি আপুনি কয় তেনেহ'লে কেনেধৰণৰ, আপুনি কি ভাবে আপোনাৰ? মইতো ভাবোঁ এইটো আমাৰ একেবাৰে এটা খুব ভাল সময়ত মোৰ জন্ম হৈছে বুলি মই ক'ম, খুব ভাল সময়ত মই চিনেমাৰ জগতলৈ কাম কৰিব আৰম্ভ কৰিছোঁ বুলি ক'ম। বৰ্তমানতো ইমান ভাল দিন চলিছে অসমীয়া চিনেমাৰ, প্ৰতি সপ্তাহতে যিবোৰ চিনেমা চাইছোঁ, এমুঠি পুথি হওক আপোনাৰ উপসৰ্গ হওক, ইমান ধুনীয়া ধুনীয়া চিনেমা আহি আছে অসমত, ইমান ধুনীয়া উপহাৰ দি আছে আমাক, মানে খুব ভাল খবৰ। হয়তো কিছুমান ভাল বস্তু সদায় অলপ সময় লাগে, হয়তো আমাৰ মানুহখিনিয়ে সেই বাতৰিটো যে এখন চিনেমা ভাল হৈছে, উপসৰ্গৰ কথাই কওঁ, এমুঠি পুথিৰ কথাই কওঁ, বা এনেকুৱা যিবিলাক ভাল চিনেমা বুলি আমি আমি দেখিছোঁ, আমি ভাল পাইছোঁ সেইবোৰ চিনেমা, সেইবোৰ চিনেমা মানে এতিয়ালৈকে দৰ্শকে হয়তো যেতিয়ালৈকে গম পায় তেতিয়ালৈকে চিনেমাবোৰ পাৰ হৈ যায়। গতিকে এতিয়া এনেকুৱা এটা সময় হয়তো আহিব যেতিয়া মানুহে লগে লগে গম পাব, আৰু লগে লগে মানুহে সেই উৎসাহ উদ্দীপনাটো যিটো মানুহৰ মানে লগে লগে চাব যোৱা ফিল্মখন, সেই বস্তুটো আৰম্ভ হ'ব বুলি মই আশা কৰিছোঁ। গতিকে আমাৰ এই সময়তে মই সুযোগতে মই কৈ দিওঁ, আমাৰ চলচ্চিত্ৰ ব্লু ফিল্ম যিখন হিমাংশু প্ৰসাদ দাই তেওঁ ডাইৰেক্ট কৰিছে, মই সেইখনৰ এছ'চিয়েট ডাইৰেক্টৰ আৰু মই তেওঁৰ লগত স্ক্ৰীণ প্লে লিখিছোঁ। আমাৰ চিনেমাখন 9 ছেপ্টেম্বৰত আহি আছে, আমাৰ চিনেমাখনৰ ক্ষেত্ৰত যাতে এনেকুৱা নহওক তাৰ বাবে আপোনালোকক অনুৰোধ জনাম যে আপোনালোকে 9 ছেপ্টেম্বৰতে আহক আৰু আমাৰ চিনেমাখন উপভোগ কৰক প্ৰত্যেকটো ছবিগৃহত অসমৰ। গতিকে মই খুব আশাবাদী আমাৰ গোটেই অসমীয়া চিনেমাৰ যিটো মানে যিটো ধৰণৰকৈ আগবাঢ়িছে, হয় নিশ্চয়কৈ আমিও আশা কৰিছোঁ অসমীয়া চিনেমা যাতে পূৰ্বৰ যি গতি সেই গতি অব্যাহত ৰাখে। আৰু ব্লু ফিল্ম আহি আছে 9 ছেপ্টেম্বৰত, তেখেতে ক'লেই খুব সুন্দৰকৈ, আৰু হয়তো যিসকল ডাইৰেক্টৰ আছে তেওঁলোকে প্ৰমোশ্যনৰ ক্ষেত্ৰত কিন্তু গুৰুত্ব দিব লাগিব, তেতিয়াহে হয়তো অসমীয়া আমাৰ যি অসমীয়া ছবি, কাৰণ কৰোণাই কিন্তু অসমীয়া ছবিৰ ক্ষেত্ৰত বহুত প্ৰভাৱ পেলাইছে, অকল অসমীয়া ছবি নহয় গোটেই ছবিবিলাকৰ ওপৰতে প্ৰভাৱ পেলাইছে। কৰোণাৰ পিছত দেখিছোঁ ভাল দিন ঘূৰি আহিছে, ঘূৰি আহিলেও ক'ৰবাত হল বন্ধ হৈছে, ক'ৰবাত কিছুমান ক্ৰুটি নাটিৰ কাৰণে ৰৈ গৈছে। শেষত এইবোৰতো এটা নতুন নতুন প্ৰচেষ্টা আমি কৰি থাকিব লাগিব, আমি যিহেতু এতিয়া চিনেমা জগতলৈ আহিছোঁ আমি নতুন নতুন ধৰণৰ সকলোৱে নিজৰ নিজৰ ভাগে চেষ্টা কৰি যাব লাগিব। আৰু নিশ্চয় এনেকুৱা নহয় যে পৃথিৱীত এনেকুৱা কোনো বস্তু নাই যিটো আমি পাব নোৱাৰোঁ। মই সৰুৰ পৰা সপোন দেখিছিলোঁ ক্লাছ 8ৰ পৰা যে এদিন অস্কাৰলৈ ফিল্মখন পঠিয়াম, মই পঠিয়াম বুলি নহয় জিকিম বুলি সপোন দেখিছিলোঁ। মোৰ ক্লাছ 9ত মোৰ স্কুলত এতিয়াও মনত পৰে, মোৰ মেম এজনীয়ে মোক খুব গালি পাৰিছিলে স্কুল ক্ষতি কৰাৰ কাৰণে, মই কৈছিলোঁ যে মই এনেকৈ নাটক কৰোঁ চিনেমা কৰোঁ, তেওঁ কৈছিলে যে মানে মই ক'লোঁ যে মই এদিন মানে এই কথাই কথাই মানে এনেই ধেমালি ধেমালিকৈ মই কৈছিলোঁ যে মই এদিন অস্কাৰ লৈ আহিম মানে ভাৰতৰ কাৰণে, তেতিয়া তেওঁ হাঁহিলে আৰু তেওঁ মানে মোৰ পৰা এখন ছাইন কৰাইছিলে, এখন কাগজত মানে ছাইন কৰাইছিলে যে মই এদিন অস্কাৰ জিকিম আৰু জিকিলে মই তেওঁক থাইলেণ্ডলৈ লৈ যাম পাৰ্টি দিবলৈ। গতিকে সেই কথাটো সেই ক্লাছ 8ৰ সপোন এটা আজি অন্ততঃ কিছু ওচৰ চাপা যেন লাগিছে। গতিকে মই ভাবোঁ যে কোনো এটা কথাই পৃথিৱীত টান কথা নহয়, কোনো এটা কথাই অসম্ভৱ নহয়, কষ্ট চবতে কৰিব লাগিব, সকলোৱে কষ্ট কৰে, সকলোৱে কৰি থাকিব কষ্ট, আৰু সকলোতে ভাল খবৰ আহি থাকিব। আৰু নিশ্চয়কৈ অষ্টম শ্ৰেণীতে দেখা এটা সপোন, আৰু এতিয়া সেই সপোনটো অকণমান হ'লেও সেই সপোনটো ফলিবলৈ যেন ওচৰ চাপিছে, আৰু আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতৰ যি সপোন সেই সপোন বাস্তৱত ৰূপায়িত হওক। আৰু পুনৰবাৰ শেষত তেখেতলৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। বহুত ধন্যবাদ।